Hi, hello friends. Ki khobor bhalne? Ekha koru apnalok sokoloi bhale ase. Aji mor anda video le apnalok sokoloke swagatam janaisu. Moi asu Ghilamara I.T.I College ot. Apnalok I.T.I College khon olop dekhai dim boli abisu. So bolok ami bitor le jam. College khon bahiro pa olop bhal dore dekhai disu apnalok. Boundary, Matigali hoise nobiga. More logot ase ya Gorob Gogoi ama IT college kono bikhe upot dua khaman kobo aru IT college kono amar olok bhal dore dekhai dibo. So bolo amar IT college ot side ot trade ase electrician fitter diesel mechanic or kopa hoy eta electrician aru fitter tu dubosuria hoy diesel mechanic tor kopa tu ebosuria hoy eta electrician or workshop hoy eta electrician or eta practical black hoy student practical kori ase amar instructor ase electrician etu hoyse practical room admission lobo bisare apnake ia rakhibo pare tension hobe na entrance dibo lagel entrance dibo na lage apnar high school pass holo high school pass medical pass medical pass medical pass holo aibo ha then holo graduation holo koribo pare Video to skip Nokura, Hekoloko Saitako, or almost send to like Koribo, share Koribo, subscribe Koribo. Black tool skid, black eye, Bacos book, board book. What's your name? Devananda Sutia. Electrical instructor. What's your machine? It's sensitive drill machine. Oh, it's Futagura. It's a Luharbo. It's a slipping motor. It's a slipping motor panel. আপোনালোকে যদি ফিটার কোর্স কৰিম বুলি ভাবিছে ঘিলামা আইডি কলেজ কলেজলৈ আহক ঘিলামা মেইন সেন্টাৰৰ পৰা 230 মিটাৰ নিলগত হয় নিচে ওচৰতে এবলা অলপ দেখাই দিম বুলি ভাবিছো ড্রিলিং মেশিন ফিটারৰ ড্রিলিং মেশিন হয় আৰু গ্রাইন্ডিং মেশিন হয় এটো হৈছে গ্যাংস্টার ড্রিলিং মেশিন হয় এখন সার্ভিস প্লেট বুলি কোৱা হয় সার্ভিস প্লেট ইয়াৰ ওপৰতে হয়
টুলস কিটৰ তাৰপৰা এইবিলাক সব টুলস কিট হয়। এইটো ফিটাৰৰ ৰুমটো, আপোনালোক সকলোৱে চাই লওক। আপোনাৰ নামটো কি কৈছিলে? পাৰ্থ প্ৰণয় গোস্বামী। ঠিক আছে, মেকানিকৰ ৱৰ্কশ্বপ ৰুম হয়। ৰক্তিম সিং, ডিজেল মেকানিকেল ডিপাৰ্টমেণ্ট। আপোনালোক কোনোবা যদি ডিজেল মেকানিক পঢ়িম বুলি ভাবিছে, গিলামা আইটিআই কলেজলৈ আহক। কেইবছৰীয়া কোৰ্চ হয়? এবছৰীয়া কোৰ্চ। অলপ মেচিনবিলাক দেখাই দিছোঁ। এইটো কি ক'লে? ছিক্স চিলিণ্ডাৰ ৰানিং। টুলস কিটৰ যথেষ্ট বস্তু আছে প্ৰেক্টিকেলৰ। এইটো কপাহ থিয়ৰী হয়, প্ৰেক্টিকেলৰ লেব হয়। ৰুমটো তেখেত এতিয়া ছুটিত আছে, ডিজেল মেকানিকেলৰ ক্লাছ চলি আছে। সকলোৱে এবাৰ হাই কৈ দিয়াচোন। থেংক ইউ। বাইদেউ আপোনাৰ নামটো? হয়, আপুনি ইয়াৰ কি হয়? হয়, তাৰপৰা এইফালে এজন আপোনাৰ অনুপম দত্ত। এইফালে আপোনাৰ নামটো? অফিচৰ এমপ্লয় হয়। কলেজৰ এডমিশ্যনৰ পৰা সকলোখিনি কাম এওঁলোকে কৰে। তেখেতে আই টি আই কলেজৰ বিষয়ে দুআষাৰমান ক'ব। মানে ওচৰতে আই টি আই কলেজখন হৈছে, ওচৰতে আছে চবৰে সুবিধাৰ্থে আমি এডমিশ্যনটো অ'পেন কৰিছোঁ। সকলোৱে যাতে পঢ়ি পেলাই ইয়াতে সংস্থাপন এটা পায় আৰু আমি যাতে গৌৰৱ কৰিব পাৰোঁ গিলামাৰৰ পৰা। গতিকে এডমিশ্যনটো আমাৰ এতিয়া চলি আছে। আপোনালোকে এতিয়া এডমিশ্যন লওঁ বুলি যদি ভাবিছে ইয়ালৈ আহক। এডমিশ্যনৰ ফিজ কিমান? এডমিশ্যনৰ ফিজ আমাৰ 14,000 প্ৰথম, 14,000 মানে পাৰ্চেণ্টেজ ৱাইজ লৈ আছে। আৰু কোৰ্চ লৈ লৈ আছে, ডিজেল হয়, অটোমোবাইল হয় বা ফিটাৰ হওক, যিকোনো কোৰ্চ হওক, দুবছৰীয়া কোৰ্চ আছে। সকলোৱে যদি কৰি পেলাই ইয়াৰ পৰা কৰ্ম সংস্থাপন এটা পায় হয়, আমি গৌৰৱ কৰিব পাৰিম। হয়, তাকে কৰোঁ আৰু। বাৰু থেংক ইউ।